Hello family, welcome or welcome back to my YouTube channel. Namaskar hokoluke, moi Rimpy Kalita, apunaluk hokoluke mor channel or aniti notun video le antorik swagatam janaisu. Aha koru apunaluk hokolue bhale ase guys, aru moiyo asu. So guys, ami etia jabo ulaisu amar jethimato ghorole. To ami gute pore jam. Papa ma dada bo tikli moi ami jabo ulaisu jethimate matise amak bhat khabole to ami jam luncher babe yotor tat aru jethimahot thake polakbari to ami etia polakbari jam aru sai thakibo mu video tu apnalukok jiman khini paru dekhuam aru baki tate goi kine continue korim to sai thakok video tu aru ya bo aru ifule papa tikli loi ase আৰু এইফালে দাদা উলাই আছে গাড়ী ইয়া আৰু ইয়া মা নামি আছে এইফালে আৰু ইয়া ইয়াতে ৰবিবাৰৰ বজাৰ বহিছে শান্তিপুৰত প্ৰতি ৰবিবাৰে এনেকে বজাৰ বহে ইয়াতে আৰু গৈ আছে ইয়া ইয়া পৰিলে ৰেল গেট আৰু এইফালে আজি বতৰটো ধুনিয়া আমি জাম বুলি সাগে ভগবানে ৰদ দিয়া নাই আৰু বহুত দেৰি ৰখাৰ পিছত আহিলে ৰেলখন আৰু ইতে এনেকে সবে ৰখি আছো আৰু গেট খোলা দিলে যাও আৰু আমি ইয়া গৈ থাকোতে দেখিলো ইয়া প্ৰসেশন কিবা জয় শ্ৰী ৰামৰ হেই গৈ আছিলে আৰু ইয়া পাই গলো জেঠিমাহঁতৰ ঘৰ আৰু এইফালে টিকলি খুই আছে মাৰটা আহি পালো মালিগাঁওত বহুত জাম পাইছো আৰু এইফালে জেঠিমা ওলাই আহিছে এইয়া জেঠিমাহঁতৰ চোতাল হয় এইখন আৰু এইটো ঘৰ জাষ্ট আহি পালো আৰু আহি পাই এয়া বৰষুণ দি আছে অলপ অলপ বৰষুণ দি আছে তো এতিয়া ভিতৰলৈ যাওঁ বাকীখিনি চাই থাকক আপোনালোকে দেখুৱাই আছো এইফালে মা বৌ দাদা চবে গৈ বহিল আৰু এয়া জেঠিমাই প্ৰথমতে খাব দিলে আমাক ঠাণ্ডা সোমোৱাৰ লগালো আৰু এইটো মোৰ গ্লাছ আহিলে আৰু ময়ো মোৰ গ্লাছটো লৈ ওলাই আহিলোঁ খাবলৈ বাৰেণ্ডাত মানে ধুনীয়া ঠাণ্ডা ঠাণ্ডা বতৰ যিহেতু বৰষুণ দি আছে বৰষুণ চাই চাই খাই আছো পাপা কি খাইছা পেপসি ফেন্টা নে অরেঞ্জ জুস অরেঞ্জ জুস কেনে গো লাগিছে গাই বড়িয়া বড়িয়া তুলা এয়া কি জেঠিমা পায় এয়া আমার নাস্তা সাহর লগত আর জেঠিমা বানাইছে পায় সো গাইস বলক আপনালোকক দেখাও জেঠিমা হন্তৰ রুম টুর মানে হোম টুর তো ইয়া জেঠিমাহঁতৰ এইটো ফাৰ্ষ্ট ৰুম এইফালে পাপা বহিয়ে আছে ডাইনিং টেবুলত পাপা তুমি ভাত খোৱা নে কি আমাৰ পাপা ডাইনিং টেবুলত আহি ৰেডি আগতীয়াকৈ এয়া আৰু ইফালে এইটো হৈছে আমাৰ জেঠিমাহঁতৰ ড্ৰয়িং ৰুম আৰু এইফালে এইটো হেৰি হয় ন ৱাল মেট হৈছেগে এইটো ৱাল মেট লগাইছে জেঠিমাহঁতে চাওক ধুনীয়া আৰু আহিয়ে দেখিলোঁ এই মিৰৰখন আৰু আপোনালোকে জানে মই অবছেছড হয় মিৰৰ ভিডিঅ' লোৱাত আৰু তাৰপিছত গাইজ দেখুৱাও বলক আৰু এটা ৰুম এইটো পূৰা আন্ধাৰ হৈ আছে ৰ'ব ৰ'ব দেখুৱাও মই লাইটৰ ছুইচটো বা ক'ত বাহ এবাৰতে গম পাই গ'লোঁ কোনটো ছুইচ হয় আৰু এইটো হৈছে আমাৰ জেঠিমাহঁতৰ বাৰ বেডৰুম আৰু এয়া জেঠিমাহঁতৰ বাৰ এজনী টিকলি আছে তাইৰ এইটো পুতলা এইফালে এইটোও পুতলা আৰু এইফালে এখন গাড়ী তাইৰ তাইখনত খেলে এতিয়া আহিলোঁ নেক্সট ৰুমলৈ আৰু এইটো হৈছে টিভি ৰুম আৰু এইটো হৈছে গেষ্ট ৰুম কি কৰিছা তুমি কি চাই আছা এয়া তাই চাই আছে এইবোৰ ইমান মন দিছে তাই মোবাইলত চাওকচোন শুনো পাপা কৈ নামনো পাপা কৈ পাপা কৈ আছে আৰু এতিয়া গৈ আছোঁ বাৰেণ্ডাৰ ফালে আৰু এয়া হৈছে বাৰেণ্ডা জেঠিমাহঁতৰ
ইয়াতে ইহঁতেও লেকচাৰ মাৰি আছে কি মেল চলি আছে টপিকটো কি টপিকটো একো নাই যি পায় হয় নেকি স্কিন প্ৰব্লেম ইয়াৰে পূৰা ধুনীয়াকৈ দেখি গোটেই এয়া জেঠিমাহঁতৰ এইটো বাটটো আমি যোনফালে দি আহিছোঁ আৰু তাতে আমাৰ গাড়ীখন থৈছোঁ এইখন আমাৰ গাড়ীখন দেখা পায় এতিয়া সোমালোঁ জেঠিমাহঁতৰ কিচেনত আৰু এয়া জেঠিমা জেঠিমা হাই কৈ দিয়াচোন তুমি আৰু জেঠিমা ব্যস্ত এতিয়া মাংস ওলোৱাত এইফালে বাই হাতৰ কাঁহি লৈ ৰেডি এইটো কিচেন আৰু এয়া পাপা আৰু মা দুয়ো ভাত খাব বহিছে আমি অলপ দেৰিকৈ খাম দাদা মই বৌ আমাৰ এতিয়া ভোক লগা নাই এইফালে বায়ে টিকলিক লৈ লৈ কথা পাতি আছে পাপাৰ লগত আৰু এয়া মই বহি আছোঁ ইয়াতে পাপাৰ মাৰ লগত পাপাহঁতে ভাত খাই আছে আৰু মই ওচৰত বহি আছোঁ এনে কথা পাতি পাতি লেকচাৰ মাৰি আমি চবেই এইফালে বাহঁতো আছে বোলো পাপা কেনেকুৱা পাইছা হাই আমি বহিলোঁ লাঞ্চ কৰিবলৈ আৰু এয়া খাই থকাৰ টাইমতে দাদাই কিবা এটা জমনি কৰিলে আৰু ভাত খাই উঠি চাবলৈ আহিলোঁ জেঠিমাহঁতৰ ছাগলীকেইটা আৰু এইকেইটা হৈছে ছাগলী আৰু এই নাম হৈছে বগী ইহঁত গোটেইকেইটাই কল খাই বিৰাট ভাল পায় আৰু ইয়াৰ জেঠিমাই দি আছে কল গোটেইকেইটাক দেখিছেনে কেনেকৈ কল খাই আছে কল ইহঁতৰ ফেভৰেট হয় আৰু লগতে গাজিও খাই খুব ভাল পায় ইহঁতে মানে প্ৰসাদ দেখি এই চাওঁ ইমান ডাঙৰ নদী আৰু ইয়াৰ পাপাৰ লগত মই আহিছোঁ নদী চাবলৈ এইটো ব্ৰহ্মপুত্ৰ নদীটো নপা এনেকুৱা লাগিলে ইয়াতে আহি জেঠিমাহঁতৰ তাত লাগিছে নদীৰ পৰা আৰু ভাল লাগে ব্ৰহ্মপুত্ৰ অঁ ঠাণ্ডা ন পাপা দাদা বতাহ মাৰি থাকে ধুনীয়া আৰু এইফালে আমাৰ দাদাও আহিল এইটো দাদা কি কৰি আছিলা তুমি কি পাবজি খেলি আছিলে তাক কেতিয়াবাই লগ ধৰিছোঁ আহিব ইয়াতে এইফালে চাওক ৰোডটো মুখত পৰিছে এয়া ৰোড ৰোড যাবই হোৱা নাই এয়া এই জেগাখিনি সঁচাই বিৰাট ভাল লাগে আমাৰ বহুত শান্তি পাওঁ আমি ইয়াতে আহি আমি যেতিয়াই জেঠিমাহঁতৰ ঘৰত আহোঁ আমি তেতিয়াই এই জেগাখিনিত আহিমে আৰু ভাত তাত খাই অলপ ৰেষ্ট লৈ এইখিনি টাইমত আমি আহোঁৱে আৰু ইমান ধুনীয়াকৈ ৰ'দটো দেখি আৰু ভিউখিনি দেখিছেনে ইমান ধুনীয়া ভিউখিনি গোটেই গছ গছনি এইফালে গোটেই আৰু তাৰপিছত এইফালে নদীটোতো মানে সঁচাই বহুত ভাল লাগে চাই ইমান ধুনীয়া নদীটো আৰু মই এতিয়া গৈ আছোঁ তললৈ মানে নদীটোৰ ওচৰত গৈ আছোঁ এতিয়া আৰু এই দুইখন হৈছে নাও এখন আমাৰ জেঠাহঁতৰ হয় আৰু এখন হয় আৰু কাৰোবাৰ নাজানো আৰু এয়া ইয়াতে বহি আছে আমাৰ মা টিকলিটোৰ লগত এয়া মায়ে ধুনীয়াকৈ নাৱত বহি আছে মায়ে এতিয়া ইয়াতে বহি ফটো উঠিব সেইকাৰণে প'জ দি আছে আৰু এইবোৰ গোটেই আমাৰ টিকলিৰ কাপোৰ গোটেই ভৰালোঁ এতিয়া যাওঁ আৰু আমি আৰু এয়া আমি যাম বাবে জেঠিমাহঁতে চবেই আমাক আগবঢ়াব আহিছে গাড়ী লৈ জেঠিমা বা চবে আৰু এয়া জেঠিমাই টিকলিক দিলে মাক আৰু এতিয়া আমি যাওঁ আৰু আৰু এইটো হ'ল মনসা মন্দিৰ জেঠিমাহঁতৰ পৰা যাওঁতে পায় আৰু বহুত ডাঙৰকৈ মনসা পূজা হয় ইয়াতে আৰু আহি আহি আমি পালোঁ জালুকবাৰী চ' গাইজ যদিহে মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ মোৰ চেনেলটো লাইক শ্বেয়াৰ আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ ফৰ ৱাচিং বাই বাই